সুপ্রভাত বন্ধু বান্ধবী সকল, আশা করছো আপনার সকলরে ভালে আর ভগবানে আপনার ভালে কুশলে রাখব তাকেই কামনা করো মানে সদায়। আমার বর্তমান ভালে আর আপনার দেখিলে আমি নেপালেরপরও আহিলগৈ আর মই নেপাললে যাওতে মানে ভোট জলকীয়া অলমান আনি থ গৈছিল মানে আচার বনাম বলে। আর নেপাল যাওয়ার কারণে মানে ধুনিয়াকে পেকিং করে একদম ফ্রিজত ভরাই থ গলো আর এটা ঘর আহি পালোহি, যেটা রোদটো অলমান ওলাই দেখা পালো গতি মানে ভোট জলকীয়া আচার অকন বনাও বলে ভাবিল। আর মানে দুই তিনটা পদ্ধতিরে মানে ভোট জলকীয়া আচার বনাও। আর আজি মানে মানে মিঠাতেল দিয়ে নিমখ দিয়ে মানে সিম্পলকে জলকীয়া আমি আচার মানে হেৰি নিদিওঁ, মশলা পাতি একো নিদিওঁ আৰু তেনেকৈ মই বনাওঁ। আৰু কেনেকৈ বনাওঁ মই আপোনালোকে চাওক, আপোনালোকৰ আগতো মই শ্বেয়াৰ কৰোঁ বুলি ভাবিছোঁ। কিয়নো আগত মই যিকোনো আচাৰ বনালে বা যিকোনো কাম কৰিলে আপোনালোকলৈ মানে আগবঢ়াব নোৱাৰোঁ, যিহেতুকে মই ভিডিঅ' মানে কৰা নাছিলোঁ, ইউটিউব চেনেল খোলা নাছিলোঁ। কিন্তু এতিয়া যিহেতুকে মই ইউটিউব চেনেলটো খুলিলোঁ, গতিকে মই যি কৰোঁ কি কৰোঁ কি নকৰোঁ মানে ধৰক আচাৰ বনোৱাৰ পৰা আদি কৰি যি কাম কৰোঁ ঘৰত আৰু তাৰে অলপ অলপ হ'লে মই আপোনালোকৰ লগত শ্বেয়াৰ কৰিম বুলি কৈছোঁ। আৰু এতিয়া চাওক মই ভোট জলকীয়া আচাৰ কেনেকৈ বনাওঁ। ভোট জলকীয়াখিনি এতিয়া মই ধুই পেলাই ৰ'দত দিছোঁ, এইখিনি দেখিছেনে ৰ'দত দিছোঁ। তাৰপিছত মানে অলপ অলপ সৰুকৈ কাটি মই আকৌ নিমখ দি ৰ'দত দিম। চাব আপোনালোকে দেখুৱাই আছোঁ, চাওক একদম বহুত ধুনীয়া লাগিছে, একদম ভোট জলকীয়াখিনি বহুত ভাল পাওঁ। ভোট জলকীয়া মই আজি সৰু সৰুকৈ কাটিয়ে ভোট জলকীয়া আচাৰ বনাম, তাৰপিছত আকৌ বনাম এদিন তেতেলি আদা আৰু ভোট জলকীয়া দি বনাম এদিন, আপোনালোকে চাই থাকিব। এইখিনি ধুনীয়াকৈ কাটি পেলাই ৰ'দত দিওঁ নিমখ দি। মই কেনেকৈ বনাওঁ আপোনালোকে চাওক, আপোনালোকেতো সকলোৱে বনায় তথাপিতো মই বনোৱা পদ্ধতিটো আপোনালোকক দেখাওঁ বুলি ভাবিছোঁ। আৰু এতিয়া মই ধুনীয়াকৈ মানে সৰু সৰুকৈ কাটি ল'ম আৰু চাওক। মই কেঁচি দি কাটিম এয়া চাওক, এই দেখিছেনে হাতত লাগিব যে কেঁচি, দেখিছেনে কেঁচি দি কাটিম। কেঁচি দি কাটি মানে ৰ'দত দি থৈ দিম আৰু নিমখ দি পেলাই। আপোনালোকে কেনেকৈ বনাই জনাবচোন। মই এই ভোট জলকীয়া আকৌ দুদিনমান পিছত আকৌ মই খুন্দি পেলাইও বনাম আৰু। খুন্দি ধুনীয়াকৈ আদা আৰু তেতেলি অলপ দি পেলাই বনাম, মই দেখাম আপোনালোকক বনালে বাৰু ধুনীয়াকৈ। মই দেখিছিলে কাটি দিছোঁ, বহুত গোন্ধ ওলাইছে একদম। এনেকৈ সৰু সৰুকৈ এতিয়া কাটি পেলাই ৰ'দত মেলি দিওঁ। মই জলকীয়া নেমুটো থৈ দিওঁ ধুনীয়াকৈ, নেমু দি থ'লে মানে ইমান ধুনীয়া এটা গোন্ধ ওলায়। মই বহুত ধৰণে বনাওঁ আচাৰ, বহুতেই ভাল লাগে খাই আৰু। অলপমান ল'লে হৈ যায়, ইমান বেছি নালাগে, প্ৰয়োজনো নহয় ইমান বেছি। আপোনালোকে গুটিটো পেলাই দিওঁ বুলি ক'লে এনেকৈ মাজৰ পৰা এনেকৈ পেলাই দিব পাৰে, দিওঁ বুলি ক'লেও দিব পাৰে। মই দেখিছেনে ধুনীয়াকৈ কাটি একদম উলিয়াই দিছোঁ মই। এইটো চাওক, এইটো গুটিটো মই উলিয়াই দিলোঁ ধুনীয়াকৈ। মই ঘৰতে দুজোপামান লগাই লৈছোঁ, লাগিলে মই আপোনালোকক দেখাই দিম। আগত মোৰ এজোপা গছ একদম 200-300লৈকে লাগিছিলে ভোট জলকীয়া, বৰ ভাল লাগে খাই চাওক। আৰু এইফালে মই কাপোৰ দিছোঁ মানে মেচিনতে, এইফালে কাপোৰো কৰি থাকক আৰু মই সিফালে মানে হেৰিও কৰি থাকিম আৰু ভোট জলকীয়াও কাটি থাকিম। আপোনালোকে যদি নাজানে কেঁচি দি এনেকৈ কাটিব ধুনীয়াকৈ, নহ'লে আপোনালোকে চুৰি দিও কাটিব পাৰে ধুনীয়াকৈ। এটা গুটিখিনি আঁতৰাই থৈ দিলোঁ, এইটো আঁতৰোৱা নাই আৰু। এতিয়া নিমখ অলপমান দি ধুনীয়াকৈ ৰ'দত দিমগৈ আৰু। বহুতেই ধুনীয়া গোন্ধটো খাই বহুতেই ভাল লাগে দেই আচাৰ, মানে চাই থাকিব মই আপোনালোকক দেখাই থাকিম বাৰু। চাওক আমাৰ এই আধা কাটি হৈছে আৰু, আৰু মানে আধা আছে, এয়া কাটি আছোঁ এনেকৈ কেঁচুৱেদি। এতিয়া এইখিনি কাটি ৰ'দটো ওলাইছে যে একদম ধুনীয়াকৈ ৰ'দত দি দিওঁ, তাৰপিছত চাই থাকিব। চাওক এতিয়া আমাৰ এয়া কটা হৈ গ'ল, ইয়াতে এতিয়া আমি নিমখ দিম, ধুনীয়াকৈ নিমখ ছটিয়াই দিম আৰু। এনেকৈ নিমখ অলপমান এনেকৈ ছটিয়াই সানি দিম, তাৰপৰা আমি ৰ'দত অলপমান শুকুৱাই ল'ম আৰু। আপোনালোকে যিমানখিনি নিমখ খায় সিমান অনুপাতে দিব আৰু। এতিয়া ধুনীয়াকৈ আপুনি লৰাই আমি ৰ'দত দি লওঁ, তাৰপিছত আপোনালোকক আকৌ দেখাই আছোঁ। চাওক কিমান ধুনীয়া দেখিছেনে,
বঢ়িয়া লাগিছে আৰু দেই, বহুত সুন্দৰ ভোটজলিকা গোন্ধটোৱে বহুত ধুনীয়া লাগে, খাওঁ খাওঁ লাগি গৈছে আৰু। মই আকৌ পিছত ধুনীয়া পদ্ধতিৰে বনাম। এইখিনি এতিয়া ৰ'দত দি লওঁ। এয়া ৰ'দত দি থৈছোঁ মই নিমখ সানি পেলাই, আৰু সিফালে গুটিখিনি মেলি দি থৈছোঁ, আকৌ জীয়াব লাগিব যে। এই ৰ'দত হৈ লওক, বাকী দেখাই আছোঁ আপোনালোকক। চাওক এইখিনি মানে ৰ'দত দিলোঁ, আজি ৰ'দটো দিলে যদি ইমান ভাল ৰ'দ নহয়, এতিয়া সেইকাৰণে সোমোৱাই দিওঁ আৰু ইয়াতে এইটো বয়ামটোতে। মই এইখিনি ধুনীয়াকৈ সোমোৱাই দিওঁ, দি তেল দি থৈ দিম আৰু ধুনীয়াকৈ। বুজিছেনে, ইমান ধুনীয়া গোন্ধাইছে অ'। পিছত আমি ৰ'দত দিম আৰু অলপ, চাওক কি ধুনীয়া একদম। মই পিছত আৰু এবিধ ধুনীয়া আচাৰ বনাম আৰু আপোনালোকক আকৌ দেখাম বাৰু। মই আচাৰ বনাই থাকোঁ, বছৰত বহুতেই আচাৰ বনাওঁ। নেমু আচাৰ বনাওঁ, অমৰা বনাওঁ, জলফাই বনাওঁ, আমলখি, মই মানে সকলো বস্তুৰে আচাৰ বনাওঁ। এতিয়া মই ভিডিঅ' কৰা হ'লোঁ যেতিয়া, আপোনালোকলৈ মই সকলোখিনি মানে আগবঢ়াই থাকিম আৰু। ইয়াত আমাৰ একো মচলা চচলা মানে নিদিলেও হৈ যায় আৰু, দেখিছে। এতিয়া ইয়াতে আমি তেল দিলেই হৈ গ'ল আৰু, তেল আপোনালোকে ধুনীয়াকৈ দি থৈ দিব। ইয়াৰ তেলটো মানে ধুনীয়া হয় আৰু, এই তেলটো আপোনালোকে একদম ফুলকৈ দি থৈ দিব। আৰু নিমখ দিব নালাগে আৰু, আমি নিমখ ছিটিয়াই দিছোঁ যেতিয়া। চাওক আমি ৰ'দ দিলে আকৌ ৰ'দ অকণমান দিম। আপোনালোকে তেলখিনিও মানে বেলেগ আচাৰত ব্যৱহাৰ কৰিব পাৰে, ইয়াত দিয়া তেলখিনিও বেলেগ আচাৰ বনালে আপোনালোকে জলকীয়া নিদিয়াকৈ মানে এই তেলটো আপোনালোকে ব্যৱহাৰ কৰিব পাৰে আৰু। এতিয়া মই ইয়াতে ডুবাই থৈ দিছোঁ ধুনীয়াকৈ। চাওক হৈ গ'ল আৰু এতিয়া এইখিনি আমাৰ ধুনীয়াকৈ মানে একদম হৈ গ'ল আৰু ভোট জলকীয়া আচাৰ বনোৱা। আৰু দেখিলে এতিয়া আপোনালোকে ভোট জলকীয়া আচাৰ মই কেনেকৈ বনালোঁ। সকলোৰে বনোৱা পদ্ধতিটো বহুত বেলেগ আৰু। এনেকৈ মই নেমুটো থৈ দিওঁ আচাৰ মানে জলকীয়া ডাইৰেক্ট ভৰাই, সৰু সৰু জলকীয়াবোৰো মই নেমুত মানে সংৰক্ষণ কৰি ৰাখোঁ আৰু। বহুত ধুনীয়া লাগে যেতিয়া নেমু পানীটো আৰু নিমখৰ লগত মানে মিক্স হৈ যায় জলকীয়াটো, বহুতেই সুন্দৰ লাগে খাই। মই তেনেকৈ থওঁ আৰু মই পিছত বেলেগ ধৰণেও বনাম, আদা চাদা দিওঁ মই বনাম পিছত বাৰু। আমি মানুহ দুজনে যেতিয়া কমকৈ বনাওঁ তেনেকৈ মানে খাওঁ আৰু, বনালেহে ছোৱালীজনীক দিয়া যায় আৰু, বাকী একো নহয় বাৰু। তেনেকৈ অলপ বনাই পেলাই দি পঠাওঁ, বেছিটো খোৱা নাযায়। আৰু আপোনালোকে যদি মোৰ এই ভিডিঅ'টি চাই ভাল পালে বা আগৰ ভিডিঅ'খিনি চাই ভাল পালে, যিসকলে নেকি চাই আছে, যদি ভাল পাইছে প্লিজ লাইক কমেণ্ট শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰি দিব বুলি মই আশা ৰাখিছোঁ। আৰু এতিয়ালৈকে মোৰ চেনেলটি যোনে মানে যোনসকল ৰাইজে ছাবস্ক্ৰাইব কৰি লৈছে তেওঁলোকলৈ মই অলেখ মৰম আৰু ধন্যবাদ জনাইছোঁ। আৰু আগলৈকো আপোনালোকে মোক এনেদৰে মৰম চেনেহ দিব বুলি আশা ৰাখিছোঁ। আৰু আপোনালোকে মোক বহুতেই মৰম চেনেহ দিছে এতিয়ালৈ, আৰু ইমান ধুনীয়া ধুনীয়া মোক কমেণ্ট দিছে, আৰু যিসকলে নেকি মোৰ প্ৰতিটো ভিডিঅ'তে কমেণ্ট কৰিছে, মই তেওঁলোকলৈকো বহুত বহুত মৰম যাচিছোঁ। আৰু যোনসকলে নেকি চাই পেলাই কমেণ্ট কৰাও নাই, মই তেওঁলোকলৈকো বহুত বহুত মৰম আৰু শুভেচ্ছা যাচিছোঁ আৰু। আৰু আপোনালোকে মোক আগলৈকে এনেকৈ মৰম চেনেহ দি থাকিব বুলি মই আশা ৰাখিছোঁ। আৰু যিসকলে নেকি মোৰ চেনেলটি এতিয়াও ছাবস্ক্ৰাইব কৰা নাই, প্লিজ আপোনালোকে মোৰ চেনেলটি ছাবস্ক্ৰাইব কৰি ল'ব, আৰু তেনেদৰে মই দিয়া ভিডিঅ'বোৰ ন'টিফিকেশ্যন আপোনালোকে পাব আৰু দিনটোত যেতিয়াই সময় হয় আপোনালোকে তেতিয়াই চাব পাৰিব। আৰু আপোনালোক সকলোৱে সুস্বাস্থ্যৰ অধিকাৰী হৈ নিজৰ পৰিয়ালটোৰ সৈতে যাতে সুখ শান্তিৰে জীৱনটো অতিবাহিত কৰিব পাৰে, মই তাকেই কামনা কৰিছোঁ। আৰু মানুহৰ জীৱনটো দুদিনীয়া, গতিকে আমি এই দুদিন জীয়াই থাকোঁতেই আমি হাঁহি ফূৰ্তিৰে সকলোৱে জীয়াই থাকিব লাগে। গতিকে আমি এই সংসাৰৰ পৰা মানে চকু মুদাৰ পিছত আমাৰ একোৱেই নাই, গতিকে যিকেইদিন থাকোঁ সুখে দুখে আমি সুখে শান্তিৰে যাতে আমি পৰিয়ালটোৰ লগত ভালকৈ মিলা প্ৰীতিৰে থাকিব পাৰোঁ, তাকেই কামনা কৰি মই আজিৰ ভিডিঅ'টিৰ পৰা বিদায় লৈছোঁ। আৰু কাইলৈ আৰু এটা নতুন ভিডিঅ' লৈ মই আপোনালোকৰ মাজলৈ আহিম। নমস্কাৰ।